Hi friends, এইটো মই লিলিয়ামৰ পাপায়া ফেচিয়েল কিট এটা ইউজ কৰিবলৈ ওলাইছোঁ। এইটো মই ফাৰ্ষ্ট টাইম আজি ইউজ কৰি চাওঁ। এইটো লিলিয়ামৰ পাপায়া ফেচিয়েল কিট হয়। ইয়াৰ ভিতৰত 5টা সৰু সৰু পাউচ পাইছোঁ। প্ৰথমটো হৈছে পাপায়া ফেচিয়েল ক্লিনজিং স্কাৰ্ফ, আৰু পিছত থাৰ্ডটো হৈছে পাপায়া ক্ৰীম, ফ'ৰ্থটো হৈছে জেল, আৰু ফিফথটো হৈছে পেক। এতিয়া এইটো মই মুখখন চাফা কৰি ল'লোঁ আৰু এইটো মই ক্লিনজিংটো ইউজ কৰিছোঁ। ষ্টেপবিলাক ফাষ্ট কৰি দিয়া হৈছে কাৰণ নহ'লে ভিডিঅ'টো বহুত লম্বা হৈ যাব। এইটো হৈছে ছেকেণ্ড ষ্টেপ, স্কাৰ্ফ হয়। এইটো মই ফাৰ্ষ্ট টাইমৰ কাৰণে ইউজ কৰিলোঁ। মানে আগতে মই বহুত ইউজ কৰিছোঁ, লোটাছ, জভিজ এইবোৰ ইউজ কৰিছোঁ, কিন্তু এইটো আজি ফাৰ্ষ্ট টাইম ইউজ কৰি চালোঁ লিলিয়ামৰ। বেয়া নহয়, ভালে, ৰিজাল্টটো ভালে পাইছোঁ মই। বহুত স্কিনখন বহুত স্মুথ হয়। এইটো হৈছে মাছাজ ক্ৰীম। মানে মোৰ স্কিনখনত বহুত ব্লেমিছ হৈ গৈছে এতিয়া, এইকাৰণে মই পাপায়া ইউজ কৰিছোঁ। ইয়াত মই ষ্টেপবিলাক ভালকৈ দেখুৱাব পৰা নাই কাৰণ নহ'লে ভিডিঅ'টো বহুত লং হৈ যায়। এয়াত মাছাজ জেল, তাত ষ্টেপবোৰ লিখা থাকিব, আপোনালোকে ভালকৈ চাই ইউজ কৰিব। এইটো পেক লগাইছিলোঁ। এয়া চাওক, স্কিনখন বহুত ধুনীয়া এটা গ্ল' আহিছে। মই ৰিজাল্ট ভালেই পাইছোঁ, আপোনালোকে ইউজ কৰি চাব পাৰে।